হেল্ল' গাইজ, আজি আপোনালোকক নিজৰ মোবাইলত PF বেলেঞ্চ চেক কেনেকৈ কৰে তাক দেখাব বিচাৰিছোঁ। চাব আপোনালোকে, যদি ভাল লাগে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। এতিয়া আহোঁ মোবাইল স্ক্ৰীণলৈ। এই মোবাইল স্ক্ৰীণ অন কৰা হৈছে। ইয়াত PFৰ এটা এপছ এটা আছে, প্লে ষ্ট'ৰ পৰা ডাউনলোড কৰি ল'ব। তাৰপিছত আপোনালোকে চাওক, মোবাইল স্ক্ৰীণ অন কৰিছোঁ। অন কৰাৰ পাছত আপোনালোকে PF এই এপছটোলৈ যাব। এপছটোলৈ গৈ ইয়াত আপুনি PF পাছবুক PFটো মাৰি দিব। মাৰি দিয়াৰ পাছত ইয়াত আপোনালোকে UN নাম্বাৰ পাছৱৰ্ডটো এণ্ট্ৰি কৰি দিব। তাৰপাছত আপোনালোকে আই বটন দিছে, আই বটনটোত আপোনালোকে ক্লিক কৰিলে পাছৱৰ্ডটো দেখিব পাব। তাৰপাছত ভিউ মেনুলৈ যাব। ভিউ মেনুলৈ যোৱাৰ পাছত আপোনালোকে এনেকুৱা কেপচা ক'ড আহিব, যেনেকৈ আছে তেনেকৈ কেপচা ক'ডটো ভৰাই দিব। ভৰাই দিয়াৰ পাছত এটা বেলেগ স্ক্ৰীণ আহিব, মই দেখাই আছোঁ আপোনালোকক। ইয়াত আহিব, ইয়াত আপোনালোকে কেপচা ক'ডটো ধুনীয়াকৈ ভৰাই দিব। ভৰাই দিয়াৰ পাছত এয়া চাওক, এখন স্ক্ৰীণত এমপ্লয়ী কণ্ট্ৰিবিউশ্যন, এমপ্লয়াৰ কণ্ট্ৰিবিউশ্যন, পেঞ্চন গোটেইখিনি বস্তু দেখিবলৈ পাব। ইয়াৰ পাছত আপোনালোকে ভিউ ডিটেইলছত কৰিলে গোটেইখিনি চাবলৈ পাব। আপোনালোকে ভিউ ডিটেইলছটো কৰি দিয়াৰ লগে লগে কোন মাহত কিমান পইচা জমা হৈছে, কিমান টকা জমা হৈছে, চব চাবলৈ পাব। এয়া চাওক, যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কিন্তু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্রাইব ল'ব, পিছত আৰু বেলেগ ভিডিঅ' বনাই গৈ থাকিম। ইয়াত চাওক, মই জুম কৰি দেখাইছোঁ গোটেইখিনি এমপ্লয়ী, এমপ্লয়াৰ আৰু পেঞ্চনত কিমান টকা জমা হৈ আছে।